নমস্কাৰ, মই ৰীতাই ইংৰাজী নৱবৰ্ষৰ আৰু ৰঙালী বিহুৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি বছৰৰ প্ৰথম দিনটোতে মই এভাগি গণেশ পূজা পাতোঁ। প্ৰতি বছৰে যিহেতু আমাৰ দোকান আছিল, এতিয়া দোকানখন নাই, ঘৰতেই গণেশ পূজা ভাগ কৰিবলৈ লৈছোঁ। কেনেকৈ কৰোঁ, কি কৰোঁ, সকলোবোৰ নিয়ম নীতি মোৰ ভিডিঅ'ৰ যোগেদি চাব। আৰু বছৰৰ প্ৰথম আৰম্ভণিৰ পৰাই মই কিনো কৰোঁ, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো মোৰ ভিডিঅ'ৰ যোগেদি চাই থাককচোন। এয়া মোৰ গোঁসাই ঘৰ। ৰাতিপুৱা শুই উঠি 5 বজাতেই গোটেই গোঁসাই ঘৰ চাফা কৰিলোঁ। আৰু এই মা লক্ষী আৰু গণেশৰ আজি পূজা হ'ব। আপোনালোকে ভিডিঅ'টোকে চাই থাককচোন। সকলোবোৰ বাচন বৰ্তন ধুই পখালি মই কেনেকৈ মোৰ মন্দিৰভাগ সজাওঁ আপোনালোকে চাওকচোন। এতিয়া ৰাতিপুৱা উঠিয়ে মই এয়া এনেকুৱা ধৰণে ফুল চিঙিলোঁ, বেলপাত, তুঁহৰি, তুলসী সকলোখিনি যোগাৰ কৰি ল'লোঁ। তাৰপিছত এনেকৈ মই সাই বাবাটো সজালোঁ। মোৰ সাই বাবা এয়া মোৰ চিত্ৰদা এনেধৰণে সুন্দৰকৈ ফুলেৰে সজালোঁ। সজাই মই সকলোখিনি ৰেডি কৰি থৈ দিছোঁ। ব্ৰাহ্মণ আহিয়ে পূজা ভাগ আৰম্ভ কৰিব। আৰু এয়া মোৰ গণেশ বাবা মই এনেধৰণে সজাই সকলোবিলাক মন্দিৰটো মোৰ ঘৰৰ গোঁসাই ভাগ এনেকৈ সজাই চাকি তাকি জ্বলাই ৰেডি কৰি থৈছোঁ। আৰু ব্ৰাহ্মণ এতিয়া আহিয়ে পূজা আৰম্ভ কৰিব। ব্ৰাহ্মণ আহি ব্ৰাহ্মণৰ মন্ত্ৰৰ ওচৰতে পূজা কৰি আছে। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। ॐ जवागुरु शंका संरक्षक महाधूमधंता इन सर्व पापों को हट पुरी जवागुरु ओम शंकर पिता शिशुरस्तु ओम गणेश पूजा कर्माणि अमृतम ॐ विश्वनाथ ऐसो दीपं विश्वनारायण ॐ विष्णुवे नमो। ॐ गोब्रह्मणे चायु जगद्धिताय कृष्ण गोविंदाय वासुदेवाय नमो नमो।
ओम महालक्षा यो योग छय गो छय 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 यो सन्नम गुरु पुजांगी हा ए दुम जुग दिबा ए दुम रिंग सिंह महालक्षा नमो ए दुम रिंग सिंह महालक्षा नमो ए दुम रिंग सिंह महालक्षा नमो हेलो सुन विद्यांग सिंह महालक्षा नमो हेलो सुन छोटो बंग सिंह महालक्षा नमो हेलो सुन घी टैंक सिंह महालक्षा नमो हेलो सुन बंग सिंह महालक्षा नमो हेलो सुन बंग सिंह महालक्षा नमो ए सु दीप महालक्षा नमो ए सु धूप महालक्षा नमो ए सु गंधम सिंह महालक्षा नमो ओम विष्णुवे नमो ओम विष्णुवे नमो ओम विष्णुवे नमो ओम भजासी पद्मे पद्मारोहि शुभे पायमंगेवी महारोखी नमोस्तुते ओम सर्वदेव भयो योग छय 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 योग सन्नम गुरु जांगी हां जुगदिवा एकम सुन सर्वदेव भयो ई नमो एकम सुन सर्वदेव भयो ई नमो एकम सुन सर्वदेव भयो नमो रसुल दंसि सर्वदेव भयो नमो रोदन पर कंसि सर्वदेव भयो नमो रोदन लंसि सर्वदेव भयो नमो रोग पगंसि सर्वदेव भयो नमो ए छोटी पंख सर्वदेव भयो नमो ए सुगंध सर्वदेव भयो नमो ओम विष्णुवे नमो ओम विष्णुवे नमो ओम विष्णुवे नमो ব্ৰাহ্মণে এনেধৰণে পূজা ভাগ কৰি এতিয়া সম্পূৰ্ণ পূজা শেষ কৰি আমি ব্ৰাহ্মণক সেৱা সৎকাৰ কৰি বিদায় দিলোঁ। এয়া মোৰ আজি গণেশ পূজা সম্পূৰ্ণ হ'ল। তাৰপিছত ঘৰত সকলোৱে চাহ তাহ খাই নামঘৰলৈ বুলি ওলালোঁ। মাৰ লগত এনেকৈ নামঘৰলৈ গ'লোঁ আৰু নামঘৰৰ ৰাইজে মিলি এনেধৰণে একাখ্যা পাঠ কৰি সকলোৱে নামঘৰ বছৰৰ প্ৰথম দিন বুলি সেৱা সৎকাৰ কৰিলোঁ। চাকি বন্তি জ্বলাই আমি এনেধৰণে কিন্তু এই ভকত শব্দটোৰ অৰ্থ তিনিটা আমি ভালকৈ যদি আয়ত্ত কৰিব পাৰোঁ তেতিয়াহে কিন্তু আমাৰ ভাল পাওঁ। অ ক দন্তীয়া ত এই ভ মানে কি ক মানে কি দন্তীয়া ত মানে কি আমি এই তিনিটা শব্দৰ বস্তুকেইটা যদি হৃদয়ংগম কৰি ল'ব পাৰোঁ তেতিয়াহ'লে আমি তেওঁ অকণমান কিঞ্চিত পোৱাৰ আশা আছে। যদি এই ধুতি পাঞ্জাবী চাৰ্ট আমি পিন্ধি ল'লোঁ আমি ভকত হৈ গ'লোঁ আমি বিলনিয়া